বন্ধুসকল, আজি মজা চবজি এটা বনি আছে। চবজি কালারটা চক না কি ধুনিয়া, একদম হালধীয়া কালার হয়েছে। ইয়ার আছে লফা শাক, কাঠালু আর ঔটেঙা, তারপর আছে মাছ। মাছটা হয়েছে আড়ি মাছ, এই আড়ি মাছের পিস মজাকে চক। আর এইফালে আছে কাঠালু আর ঔটেঙা, ঔটেঙাটো অল্প ভাঙি গেছে, এই আও টেঙা আছে এফালে। মজাকে বনি আছে সবজিটো, খাই কেনেকুৱা লাগিব টেস্ট কৰি আপোনালোকক দেখাম দেই, আপোনালোকে চাই থাকিব। তো হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে চাগে, আৰু যা যা ভাল নহয় ভগৱানক আশীৰ্বাদ কৰিছোঁ সকলোৱে যাতে ভাল কওক। তো এতিয়া দুপৰীয়া ভাত লৈ আহিছোঁ। তো আজি ভাতত আছে একদম মজাকৈ এইফালে বইলা মাছ, চব কিমান ডাঙৰ ডাঙৰ ফ্ৰাই, তাৰপিছত আছে এইফালে মাছ পোৰা পিটিকা, আৰু এইফালে আছে লফা, কাঠআলু আৰু আৰি মাছৰ জোল মজাকৈ বনাইছোঁ। এইটো কাঠআলু আছে এইফালে, কাঠআলু আজি মাঘ বিহু পাইছে ন, একদম এজোপা খান্দিছিলোঁ বহুত ডাঙৰ, মানে 40 কেজিমান ওলালে। তাকে আপোনালোকক দেখাব পৰা নাই, দেখাব লাগিব ৰ'ব, আমি খাই আছোঁ বাৰু। পাছত এইফালে আছে ঔটেঙা মজাকৈ। তো এতিয়া দেৰি নকৰি আৰম্ভ কৰোঁ, আপোনালোকে খালে বা নাখোৱা, যদি নাই খোৱা খাই বৈ লওক, তেনেহ'লে ময়ো এতিয়া আৰম্ভ কৰোঁ। কেনেকুৱা হৈছে খানাটো আজি? পূৰা টেষ্টি হ'বলৈ, একদম লোকেল চব্জি, লোকেল শাক, মাছ মজাকৈ বনাইছে ঔটেঙা, লফা, আৰি মাছ আৰু কাঠআলু। খাই চাবচোন এদিন আপোনালোকে বনাই কেনেকুৱা লাগে। কৃষ্ণ, একদম আল্টিমেট সোৱাদ, কিন্তু জোলটো যে বেলেগ টেষ্টি সঁচাকৈ দিয়া। এইটো ঔটেঙাটো অকণমান চেপি লওঁ, পকা ঔটেঙা ন, চেপি ল'লে পূৰা মজা চেন ওলায়। পোৰা মাছৰ পিটিকা, এই চাওক, বইলা মাছ আড়ি মাছটো বেছি ডাঙৰ নহয়, মানে 3 পোৱামান হ'ব। মজা টেষ্টি হৈছে, বাৰী লফা দৰা আৰু পালেং দৰা, একদম মজা ডাঠ হৈ আছে, ধুনীয়াকৈ একদম খা খা কৰিছে। সেইকাৰণে মাছ আনিছোঁ, ৰুটি লগাই এসাঁজ তৃপ্তি।
ব্রহ্মপুত্র বইয়ে না কণী হয়েছে একদম, কি টেস্টি যে এইকেইদিনতে বলি আমি খাব, পাছত পাবলো নাইকিয়া হবো এনেকুৱা ডাঙৰ ডাঙৰ বলিয়ে মজা। কিন্তু সব ফিনিশ হ'ল, বন্ধ কৰো তো ভিডিওটো শেষলৈকে চোৱাৰ কাৰণে সকলোকে ধন্যবাদ, আৰু ইমান মৰম চেনেহ দি থকাৰ বাবে সকলোকে অশেষ ধন্যবাদ, আৰু আগলৈ এনেকৈ ধৰণে মৰম চেনেহ দি যাব আপোনালোকে। আৰু ভিডিঅ'টো যদি ভাল লাগে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, আৰু লগতে মোৰ পেজটো ফ'ল' কৰি দিব। তো তেনেহ'লে আজিলৈ টাটা আৰু বাই বাই।